আৰু সেইবোৰ আহিলাপাতিতকৈ বহু আগেয়ে বোধই এঘণ্টা ডেৰ ঘণ্টাৰ ভিতৰতে কোঠালিটোত সোমাব চন্দ্ৰা বাৰাণ্ডাইদি আহোঁতে সি দেখি আহিছে পাকঘৰত এজাক উমহি বঙহী ওচৰ চুবুৰীয়া বোৱাৰী জীয়াৰীৰ মাজত বহি চন্দ্ৰাই ভাত খোৱা শেষ কৰিছে বাৰাণ্ডাৰ এন্ধাৰত থিয় হৈ সুকুমাৰে কেইমুহূৰ্তমান উজ্জ্বল পোহৰত বহি থকা চন্দ্ৰাক চাই আহিছে তাই কেৱল কইনা সাজৰ পেকিংটোহে খুলিছে তাৰ বাহিৰে গোটেই মানুহজনী সম্পূৰ্ণ কইনা হৈ আছে একেলগে বহা বোৱাৰী জীয়ৰীহঁততকৈ আগেয়ে ভাত খোৱা শেষ কৰি তাই কাঁহীখন চিকুটি বা কহি বহি আছে নতুন ঘৰ নতুন কইনা নতুন উত্তেজনা এইবোৰ বহুত কাৰণত তাই কিজানি ভালকৈ ভাত খাবই নোৱাৰিলে নাইবা নতুনতো বেছিকৈ খোৱাটো বেয়া দেখি কাৰণে কমকৈ খাই দেখুৱালে লগৰ বোৱাৰী জীয়ৰীহঁতৰ মুখৰ ভাত উচৃংখল হাঁহিৰ কোবত ওফৰি পৰিব খুজিছে চন্দ্ৰই তলমূৰ কৰি কেৱল মুখ টিপি টিপি হাঁহি আছে পাছত এইবোৰ কথাকে মনত পেলাই হয়তো তাই এদিন বাগৰি বাগৰি হাঁহিব কিন্তু আজি অহা নাই বেয়া দেখি ভাত পানী খাই পাকঘৰৰ জঞ্জাল মাৰি উঠাৰ পাছত এটাইখন মানুহ আকৌ থকা ঘৰৰ কোনোবা এটা কোঠালিত গোট খাবহি ভাতৰ লগত যিখিনি কথা চবাবলৈ থাকি গ'ল সেইখিনি তামোলৰ লগত পাক লগাই লগাই চবাব তাৰে ভিতৰৰ কোনোবা এজনীয়ে চন্দ্ৰাক নিজৰ শুৱনি কোঠালিলৈ যাবলৈ কৃত্ৰিম দাবী মাৰিব অন্য এজনীৰ লগে লগে হয়তো এতিয়া আৰু তুমি আমাৰ এইবোৰ বেপেৰিবাং কথাত কি ৰস পাবা বুলি সমৰ্থন কৰিব এটা এখনে হাঁহিব চন্দ্ৰাই কিন্তু লৰচৰ নকৰিব লাজ কৰিব অৱশেষত ৰাতি যেতিয়া বহুত হ'ব বিয়া ঘৰৰ অস্থায়ী বিচনাকেইখনৰ একোখনত দুজনী তিনিজনীকৈ বাগৰি অৱশিষ্ট কথাখিনিত টোপনি অহা বৰীৰ নিচিনাকৈ ব্যৱহাৰ কৰিব আৰু এসময়ত সেই গুণগুণনি নিষ্প্ৰভ হৈ আহিব তেতিয়া আৰু চন্দ্ৰাৰ অইন উপায় নাথাকিব এই দুদিনৰ ভিতৰতে যিজনীৰ লগত তাইৰ ঘনিষ্ঠতম সম্পৰ্ক হৈছে তাই তাইৰ কাণত শেষ পৰামৰ্শকেইটা ঢালি দি চিকুত এটাৰে সৈতে ঠেলা এটা মাৰি দিব শোৱনি কোঠাৰ দুৱাৰখনৰ ফালে চন্দ্ৰা সোমাই আহিব কোঠালিটোলৈ আহিব ইচ্ছা নাছিল ঠেলি হেঁচুকি সোমাই দিলে কাৰণেহে আহিল বোধহয় এনেকুৱা এটা ভাৱত সোমাই আহি প্ৰথমতে চন্দ্ৰাই কি কৰিব সুকুমাৰে ভাবি উলিয়াব নোৱাৰিলে আৰু তাই সোমোৱাৰ পাছত সি নিজেইনো কেনেকৈ কি আৰম্ভ কৰিব তাকো সি এতিয়ালৈকে ঠিক কৰা নাই কোঠালিটোত সোমাইয়ে দুৱাৰখন জপাই হুকডাল লগাই দিয়া এই কামটো চন্দ্ৰাই নিজে নিজে নিশ্চয় নকৰে ঠিক আছে সুকুমাৰে ভাবিলে ঠিক এই সূত্ৰটোকে ধৰি সি কথা আৰম্ভ কৰিব চন্দ্ৰাৰ লগত তাৰ প্ৰথম কথাষাৰ হ'ব দুৱাৰখন বন্ধ কৰি দিয়া দুৱাৰখন বন্ধ কৰি চন্দ্ৰা বৰ অস্বস্তিৰে থিয় হৈ থাকিব তেতিয়া অৱশ্যে সুকুমাৰে এটা কথা বৰ সহজে ক'ব পাৰিব ঘৰলৈ অহা অন্য দহজন মানুহক কোৱাৰ নিচিনাকৈ অভ্যস্ত ঘৰত শিকাব বহা চন্দ্ৰা বিচনাখনৰ এটা মূৰত কঁচমচ খাই বহিব আৰু তাইৰ কলাত আৰু ওচৰে পাঁজৰে মাটিত যেন কেইবাখনমান কিতাপ মেল খাই আছে আৰু তাই কিতাপকেইখন পঢ়িবলৈ চেষ্টা কৰিছে এনেকুৱা ভাৱত এক মনে তললৈ চাই থাকিব এইখিনি সময়তে সুকুমাৰৰ বিপদ হ'ব কাৰণ প্ৰাণী দুটাৰে সৈতে কোঠালিটোক অস্বস্তিকৰ অৱস্থাটোৰ পৰা উদ্ধাৰ কৰাৰ দায়িত্ব তাৰ গাতে থাকিব